সমগ্র সকলকে স্বাগত জানাইছো মোৰ ইউটিউব চেনেলৰ অনেক যাত্ৰা আন্তি ভিডিঅ'লৈ। আৰু আজি 60 বছৰ অতিক্ৰম কৰাৰ কাৰণে অসম গেছ কোম্পানীৰ যি হীৰক জয়ন্তী উদযাপন কৰা হৈছে, কাইলৈ মাৰাথানটো আছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ বাহিৰৰ পৰা আহিছে, অসমৰ বাহিৰৰ পৰা আহিছে, ভাৰতৰ মানে অন্যান্য ৰাজ্যৰ পৰা আহিছে, দুই এক আহিছে। আজি তেওঁলোকক মেডিকেল হেল্থ চেক আপ কৰা হৈছে, পুৰস্কাৰ ৰাখিছোঁ প্ৰথম, দ্বিতীয় আৰু তৃতীয়। আৰু যিসকল প্ৰথম প্ৰাইজ পাব, দৌৰ মাৰি পেলাই প্ৰথম প্ৰাইজ 30,000, ছেকেণ্ড 20,000 আৰু থাৰ্ড হ'ল 10,000 পাব। মানে 10,000 হয় হয়, চব প্ৰতিযোগী হয়। প্ৰতিযোগীবিলাক মানে কি, 18 বছৰ ওপৰত হ'ব লাগিব, 18 বছৰ ওপৰত হ'ব লাগিব। তাৰপিছত 18 বছৰ ওপৰত হ'লেও নহ'ব, মেডিকেলি ফিট হ'ব লাগিব, ডক্টৰ বহি আছে আগত। তাৰ পৰা চিধা ইয়ালৈ আহিব, এইটো চেম্বাৰলৈ আহিব, ছাৰহঁতে ছিলেক্ট কৰিব, ইয়াতে আহিব। ইয়াতে আহি কিনে আমি প্ৰেচাৰ চাম, প্ৰেচাৰ এইখিনি চাই যদি ফিট হয় নহয় তেতিয়া আমি তালৈ পঠাই দিম। ইয়াৰ পৰা ফিট হ'লে তালৈ পঠাব, পঠাই দিম। ফিট হ'লে মানে তেওঁলোকে কাইলৈ মাৰাথানত দিব পাৰিব আৰু। ইয়াতো চলি আছে হেল্থ চেকআপ, এফালে আমাৰ এজন দাদা হয়। এতিয়ালৈকে বৰ্তমান কাইলৈ মাৰাথানৰ কাৰণে কিমান নাম এতিয়ালৈকে সন্নিৱিষ্ট হৈছে? এতিয়ালৈকে বৰ্তমানলৈকে 130 জন। সম্ভাৱনা কিমান, সম্ভাৱনা কিমান আছে কাইলৈ কওক? 384 আৰু এতিয়ালৈকে বৰ্তমান এনেই কিমান দূৰ পালে এতিয়ালৈকে আহিছে, মানে কিমান দূৰ? ৱেষ্ট বেংগলৰ পৰা এতিয়ালৈকে আহিছে, কিন্তু চাওক ৱেষ্ট বেংগলৰ পৰা আহিছে। ঝাৰখণ্ডৰ এজন আছে, ঝাৰখণ্ডৰ এজন আছে, তেখেত পাবহি, পোৱাহি নাই, ট্ৰেইনত আহি আছে, শ্বিলঙৰ পৰা আহিছে সেইটোৱে। গতিকে চাওক আপোনালোকে এটা একদম এইবিলাকতো দেখিছে, এটা বিশাল আকাৰৰ এটা একদম আপোনাৰ পেণ্ডেল বনি আছে, এইটোতো বাকী প্ৰগ্ৰেমখিনি দেখামেই। কিয় হৈছে, তিনিটা গ'ল দিয়া মানুহজন আহিছে ইয়াত বহি থকাজন, ইফালে নৱৰা, এইফালে কিনাৰত বহি আছে নৱৰা, যে মেন আৰু ৱমেন দুটা শাখা আছে, দুটা শাখাত মানে এনেকুৱা নহয় যে পুৰুষে 10,000 পাব, 20,000 পাব, 30,000 পাব, ফাৰ্ষ্ট প্ৰাইজ 30,000, ছেকেণ্ড 20,000, থাৰ্ড 10,000, কিন্তু ৱমেনৰ ক্ষেত্ৰতো একেটাই মানে দুটা কেটেগৰীত আমি প্ৰাইজটো দিছোঁ, জেন্টছ কেটেগৰী আৰু ৱমেনছ কেটেগৰী। জেন্টছ কেটেগৰী ছেম প্ৰাইজ 30,000, 20,000, 10,000, আৰু ৱমেনছ কেটেগৰী একেটাই 30,000, 20,000, 10,000, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড। সকলোকে গুড মৰ্ণিং ধুনীয়াকে ন, সকলোকে গুড মৰ্ণিং। আৰু চবেই আগলৈকে দেখাই আছোঁ, গৈ আছোঁ আগলৈ, অতি সুন্দৰ, অতি সুন্দৰ। কিন্তু কিছুমানে সোধাবই মৰি যাব, কিন্তু বাহিৰৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে পাৰ্টিচিপেট কৰিবলৈ। এনেকুৱা আৰু গোটেই আমাৰ টীম পূৰা গেং ৰেডি পূৰা চলি আছে, চাওক একদম বঢ়িয়া। অ' মাই গড, আমাৰ মিথু গগৈ মোৰ ভাই, মোৰ পাৰ্টনাৰ, এয়াত ৰখি আছে মোক, এই দেখিলে কেনেকুৱা বস্তু, ৰাতিপুৱা এৰি থৈ আহিলে মোক। ডিউটি একো নাই, ডিউটি আছে আৰু লগতে থাকিম অলপ পিছত, কিন্তু এতিয়া কাৰণে বৰ্তমান এৰিবলগীয়া হৈছে অলপ। এইফালে বন্ধু গৈ থাকা, এবাৰ হাঁহ কৈ দিয়া, বাই বাই, হাঁহো বায়েও এতিয়া এতিয়া কাৰণে, আকৌ লগ পাম বাৰু পিছত। আছে হ'ব চাগে, এতিয়া আমিতো ইমানটো দৌৰাব নোৱাৰিম, মোক থেকে থাকে কৰি থাকিব লাগিব। আমি ভবা মতে ছেকেণ্ড ক'বলৈ গ'লে ছোৱালী আহিছে, তাকো সোধা ভৰি আছে, সোধা ভৰি আদি ইমান দূৰ মাৰি ফাৰ্ষ্ট প্ৰাইজত প্ৰথম পজিশ্যনত আছে ছোৱালী। মেইন কথাটো হ'ল এতিয়া ট্ৰেফিকবিলাক অলপ আৰম্ভ হৈ গৈছে, হয়নে, আৰম্ভ হৈ গৈছে, গতিকে অলপ ট্ৰেফিক কণ্ট্ৰল কৰিবলগীয়া হৈছে, যিহেতু সেইকাৰণে 5টা বজাত হৈছিলে, ৰাতিপুৱা 5টা বজাত দিছিলে, আৰু সম্পূৰ্ণ দৌৰ মাৰি আহি পেলাই এজনৰ আগত গুচি গ'ল, এজন নহয় কেইবাজনো গ'ল ন, কেইবাজনো গ'ল, কিন্তু এজনে একদম পূৰা প্ৰথম মাৰিছে, আৰু তেখেতে হয়তো তাকে ইমান দেৰি অসম গেছ কোম্পানী কেইবাজনৰ ভিতৰত প্ৰৱেশ কৰিলেগৈ, আৰু
Second ball is holding. First price, ekhe the price. Dekha hai jobnal ko. If you ask, second ahi price holi, bro. Third ahi price holi. Kham ko isko mani zee kham marathon project ka ambo kahle. He marathon project ka ekam. कहाँ से है? शिलांग से. मैं शिलांग से आया. शिलांग से बिलोंग करता है. हाँ, इसलिए मैं यहाँ पे ये पिछली बार से आएंगे. बहुत बहुत बड़ा जगह है वो. रूट भी बहुत अच्छा है, ऑर्गेनाइजर भी बहुत अच्छा है, सपोर्टर भी बहुत अच्छा है, सब की सब बहुत अच्छा है. धन्यवाद जी. मैं मेरे लिए बोले थोड़ा कहा हमारा भाषा के लिए खुबले शिबोन, सब की सब खुबले शिबोन, मतलब के मतलब सब के सब. धन्यवाद जी. धन्यवाद. हाँ, धन्यवाद सब के सब. नमस्ते सब के सब. धन्यवाद. कंग्रेचुलेशन. ये বহুত মানে বহুত পাৰ্টিচিপেণ্টক বহুত বিট কৰি পেলাই বহুত আগত আহি গ'লে খেলে, মানে বহুত পিছতে আহি পাইছে বাকীখিনিয়ে. গতিকে আমাৰ ফালৰ পৰা কংগ্ৰেছ. থেংক ইউ. হেই, থেংক ইউ. এজন ছেকেণ্ড বিজয়ী মানে দিনু বৰস্থান এখেতে আপোনাৰ লাভ কৰিছে. আপুনি ক'ৰ পাইছে? যোৰহাট. যোৰহাটৰ পৰা. যোৰহাটৰ পৰা আহিছে আমাৰ ইয়াৰে হয়. ইজন আহিছিলে শ্বিলঙৰ পৰা আৰু এইজন আহিছে যোৰহাটৰ পৰা. আমাৰ অসমৰে হয় আৰু অসমীয়া হয় আৰু ভাল লাগিছে ন? হে, ভাল লাগে, ভাল লাগিছে ন? দ্বিতীয় পুরস্কার আমরা লাকি হুই, লাকি হুই. দ্বিতীয় টাকার এখানে সেই এটা বলতা আর এখানে মালপত্র. মানপত্র পাই গৈছে আমাৰ সন্মানীয় পৰিচালক হিচাপে পঠাও. মানপত্ৰ